হয়। নমস্কাৰ, প্ৰথমতে সকলোকে, মোৰ নাম নিশাৰ আহমেদ। মই ওলাইছোঁ আজি তেজপুৰৰ পৰা। মই গোটেই ক্ৰছ কাণ্ট্ৰি অকলে চলো ৰাইড এটা কৰিব গৈছোঁ। এই ৰাইডটো 100 দিনৰ বা 120 দিনৰ ভিতৰত মই সমাপ্ত কৰিম বুলি ভাবোঁ। তো ষ্টাৰ্ট কৰিব লৈছোঁ তেজপুৰৰ পৰা। প্ৰথমতে যাম ৰাজধানী দিল্লী, তাৰপৰা খাৰডুংলা, কচ্ছ, কন্যাকুমাৰী, কাহ, যোনটো ইণ্ডিয়াৰ 4টা এক্সট্ৰিম কৰ্ণাৰ্ছ বুলি ভাবোঁ। তো এইখিনি মই এটা ৰোড কানেক্টিভিটি আৰু ৰোড ছেফটি প্ৰমোট কৰিবলৈ এই ৰাইডটো কৰি আছোঁ। লগতে আমাৰ যিমান ইণ্ডিয়াৰ টুৰিজম, সেইটো যাতে মানে আমি এক্সপ্ল'ৰ কৰিব পাৰোঁ ভালকৈ আৰু প্ৰমোট কৰিব পাৰোঁ, সেইটো কাৰণে মই ৰাইডটো কৰিব লৈছোঁ। প্ৰথমতেতো সহায় কৰিছে মোৰ ফেমিলি আৰু ফ্ৰেণ্ডছ। মই বহুত থেংকফুল, ইমান ছাপৰ্ট কৰিছে মোক। তাৰ লগতে মিনিষ্ট্ৰী অফ ৰোড ট্ৰান্সপৰ্ট এণ্ড হাইৱেজ আৰু আসাম টুৰিজম, প্লাছ KTM তেজপুৰ ডিলাৰশ্বিপ। প্ৰথমৰ পৰাই টেকনিকেলিটিছত কেনেকৈ সহায় কৰিব পাৰে বা ইমাৰ্জেঞ্চি চিটুৱেশ্যনত যোনবিলাক নলেজ লাগে ইহঁতে প্ৰভাইড কৰিছে। তাৰ লগতে আসাম টুৰিজমেও বহুত ছাপৰ্ট কৰিছে, কেনেকৈ কৰিব লাগে, আগবাঢ়িব লাগে, কেনেকৈ গ্ৰ'থ কৰিব লাগে। আমাৰ বেচিকেলি মেছেজটো হ'ল ৰোড ছেফটিটোৰ ওপৰত আমি কনচাৰ্ণ কৰি মেলি এইটো ৰাইড কৰিব লৈছোঁ, যাতে মানে কালি পৰহি আমাৰ বহুত ল'ৰা লগৰ আছে যোনে ৰাইড চাইড কৰি থাকে। তো মই ভাবোঁ মানে প্ৰটেক্টিভ গিয়াৰ্ছ আৰু ভেৰি ইম্পৰ্টেণ্ট মানে ৰাইডটোৰ কাৰণে, যাতে কালি পৰহি যদি দুৰ্ঘটনা এটাও হওক হ'লেও মানে আপোনাৰ যাতে দুখ নাপায়। মোৰ প্ৰথমতে ষ্টাৰ্ট হ'ব, আজি মই গুৱাহাটীলৈকে প্লেন কৰিছোঁ। গুৱাহাটীৰ পৰা মই যাম দাৰ্জিলিং, দাৰ্জিলিঙৰ পৰা মই ৰাজধানী দিল্লী, দিল্লীৰ পৰা খাৰডুংলা, জম্মু এণ্ড কাশ্মীৰ পূৰা ঘূৰি মেলি 7-10 দিনৰ কাৰণে খাৰডুংলা, লেহ লাডাখ ঘূৰি আহি মানালী হৈ চণ্ডীগড়, ৰাজস্থান, গুজৰাট, মুম্বাইৰ পৰা মই যাম কেৰেলা, কন্যাকুমাৰী, তাৰপিছত ইষ্ট কোষ্টটোলৈ মই আমাৰ আহিম নৰ্থ ইষ্টৰ ফালে। নৰ্থ ইষ্টত মই আপোনাৰ মিজোৰাম, মণিপুৰ, যদি ছিটুৱেশ্যনছ ঠিক হৈ যায়, মই আশা কৰিছোঁ অহা 2-3 মাহৰ ভিতৰত ছিটুৱেশ্যনছবোৰ ঠিক হৈ যাওক মণিপুৰৰ, যাতে আমি মণিপুৰৰ যোনটো এতিয়া বৰ্তমান জিঅ'গ্ৰাফি সেইটোও দেখাব পাৰোঁ মই। তো মণিপুৰ, নাগালেণ্ড ঘূৰি মেলি কাহৰ পৰা আহি তেজপুৰত খতম কৰিম। কাহৈ 100 দিনত মই কমপ্লিট কৰিম বুলি ভাবিছোঁ।